কি খবর সকলরে? আজি মন্দিরলে যাও, মানে লগৰ নতুন বাইক আনিছে, তো মন্দিরত পূজা চাজা কৰোঁগে। তাৰপিছত সি আহি আছে, ফটাফট যাওঁ এতিয়া। গাইজ ব্ৰো, নিউ বাইক, কংগ্ৰেটছ। আৰু ইফালে আমাৰ দৌৰাই পলাই আছে, ব্লগত নাই, তো বাইক দেখাই আছো মাজে আপোনালোকক। ফাৰ্ষ্টতে গৈ লওঁ, ফাইনেলি চতিয়া চেণ্টাৰ পাই গ'লোঁ আৰু অলপ দূৰ আছে। চেণ্টাৰ একদম খালী খালী আজি, আৰু বতৰো বেয়া না, এইফালে চাব পাৰে গোটেই ডাৱৰীয়া ডাৱৰীয়া। অলপ আগত বৰফত দিছে, তো দেখতে এইটো আমাৰ পুলিচ ষ্টেচন চতিয়াৰ, আৰু এইফালে দেখাই আছোঁ। আজি ৱেডাৰটো ধুনীয়া হৈ আছে, একদম ঠাণ্ডা ঠাণ্ডা। কালি যিটো গৰম দিছে না, SBI Bank, Sotia. Guys, finally পাই গ'লো আমি না শংকৰ মন্দিৰ। ভালদৰে সোমাই যাব লাগিব এতিয়া। বহুত দিন অহা হোৱা নাই, আপোনাৰ শিৱৰাত্ৰি আছিলে নেকি তেতিয়া অহা, তো বহুতে মনত কৰি আছো। পূজাৰীক দিব লাগিব, তেতিয়া পূজা কৰি দিব আৰু। তো ৰিচিপ্টৰ কাৰণে আহিছোঁ এইফালে। ক'ত বে, ইয়াতে লাগিছে, ইয়াত পইচা লাগে নেকি? কিমান? গাইজ, এয়া বাইক পূজাৰ কাৰণে ৰিচিপ্ট দিছে, আপোনাৰ কিমান? 31 টকা লৈছে এইফালে। আৰু মন্দিৰ পূজা ইয়াত হ'ব চাগে, এইফালে নতুন গাড়ীও আহিছে, লাইন লাগি আছে, আৰু মেইন মন্দিৰ এইফালে আছে। তো আমি পূজা কৰিম, আগতে সামগ্ৰীখিনি কিনি লওঁ, ধূপ চুপ কিবা। তো দোকানত যাওঁ আৰু এতিয়া। পূজা কৰিবৰ কাৰণে ৰিচিপ্ট কাটিব লাগে নেকি ভাই? তাকে তাকে, চিষ্টেম বহুত চেঞ্জ হৈ গৈছে, আপগ্ৰেড, ডিজিটেল ইণ্ডিয়া। আৰু দিছ ইজ আৱাৰ ব্লেক বেষ্ট চিনেমেটিক শ্বট দেখাই আছোঁ ইয়াৰ আপোনালোকক। ৰখক, পূজাটো কৰি লওঁ আগত। তাকে চাকিও ল'ব লাগিছিলে, এইফালে গাড়ীত বান্ধিবলৈ কাপোৰ আছে নেকি? সৰু নহ'ব এইটো? অঁ, ডাবল আছে ন? জ্বলাই দিওঁ। সেইফালে চাকি ধূপ আৰু বাইকৰ কাৰণে কাপোৰ ধৰি লৈছোঁ, দেখাই যাওক আহিটো। তো এতিয়া মন্দিৰৰ ভিতৰত সোমাওঁ, চাকি তাকি জ্বলাওঁ আৰু দেখাই আছোঁ। আনএক্সপেক্টেড ইফালে বাৰ্থডে বয়, হেপি বাৰ্থডে। অঁ, পাৰ্টিটো সন্ধিয়া সন্ধিয়া, ঘৰলৈ যাম নেকি? অ'কে অ'কে, তো ঠিক আছে গাইজ, এতিয়া মন্দিৰত সোমাওঁ আৰু দেখাই আছোঁ আপোনালোকক। গাইজ, হৈ গ'ল চাকি ধূপ জ্বলোৱা, তাৰপিছত এতিয়া হেৰি পুখুৰীত যাওঁ, তাত কাছ মাছ খুৱাওঁগৈ, তো দেখাই আছোঁ।
মজা করলো আর ইফালে কাছকো মাছ খুয়া হয়ে গেল আর এটা ওলাই যাও তারপর দেখা আছে আপনার হোটেল সুমাম থাকে ন কিবা খাই পেলে যাম